আৰু শেহতীয়া যি নেৰানেপেৰা বৰষুণ আৰু সেই নেৰানেপেৰা বৰষুণৰ ফলতে এতিয়া গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত যি কৃত্ৰিম বান সেই কৃত্ৰিম বান দেখিবলৈ পোৱা গৈছে আৰু এনে অৱস্থাত এটা কথা কিন্তু খুব প্ৰাসংগিক হৈ পৰিছে যিহেতু গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত সেয়া ফুটপাথেই হওক বা সেয়া আচলতে পানী যোগান বিভাগৰে হওক বিভিন্ন ধৰণে তেওঁলোকে নলাসমূহ খান্দি আছে সমান্তৰালকৈ তেওঁলোকে যিসমূহ আচলতে এনেধৰণৰ ড্ৰেইন আছে সেই ড্ৰেইন চফা কৰি থকা দেখিবলৈ পোৱা গৈছিল আৰু সমান্তৰালকৈ কিছুমান আচলতে পদপথ নিৰ্মাণ কৰি আছিল কিন্তু এনেধৰণৰ অৰ্ধ নিৰ্মিত যিসমূহ পদপথ আছে সেই পদপথে এতিয়া আচলতে কাৰোবাৰ বাবে বিপদ মাতিব পাৰে নেকি কাৰণ খুব আচলতে বিপদ সংকুল হৈ পৰিছে কাৰণ যেতিয়া কৃত্ৰিম বান হয় এনেধৰণৰ যি সমূহ আচলতে নৱনিৰ্মিত পদপথ থাকে সেই পদপথসমূহ আচলতে পানীত বুৰ যায় আৰু বুৰ যোৱাৰ ফলতে পথচাৰীসকলে তেওঁলোকে আচলতে এই নৱনিৰ্মিত যিসমূহ বা অৰ্ধনিৰ্মিত পদপথ আছে সেই পদপথত তেওঁলোকে চিন ধৰিব নোৱাৰি আচলতে এনেধৰণৰ পদপথত তেওঁলোকে বিভিন্ন ধৰণৰ বিপদৰ সন্মুখীন হয় কিন্তু কোনো ধৰণৰ তেওঁলোকে ইয়াত বেৰা দিয়া দেখিবলৈ পোৱা নাই কোনো ধৰণৰ তেওঁলোকে ইয়াত সাংকেতিক চিন দিয়া দেখিবলৈ পোৱা নাই এই পথছোৱা আচলতে কিছু সময় পূৰ্বে যথেষ্ট পানী হৈ আছিল আৰু আচলতে আৰু বৰষুণ অহাৰ সম্ভাৱনা যিহেতু আছে গতিকে এনেধৰণৰ যিসমূহ পদপথ আছে সেই পদপথে কিন্তু ৰাইজৰ বাবে আচলতে খুব ডেঞ্জাৰ হৈ পৰিছে বা তেওঁলোকৰ বাবে বিপদ সংকুল হৈ পৰিছে অকণমান কথা পাতিব পাৰিম নেকি দেখা গৈছে যে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত পানী হৈছে আৰু এনেধৰণে পথসমূহ আচলতে তেওঁলোকে উন্মুক্ত কৰি কাম চলাই আছে এইটো খুব ডেঞ্জাৰ আচলতে অভিয়াছলি লাষ্ট ওৱান ইয়েৰৰ পৰা আমি বহুত ফেচ কৰি আছোঁ এবাৰতো ইমান পানী হৈছে মই মোৰ ছোৱালীজনীক স্কুলৰ পৰা লৈ আহিছোঁ লাইক মই কোনোবাই কৈছে এইফালে পাৰ নহ'ব কাৰেণ্ট থাকিব পাৰে কিমান ডেঞ্জাৰ চিটুৱেশ্যন হৈছে লাইক মই এৰাউণ্ড লাইক ওৱান আৱাৰ মই তাইক লৈ পিনে আছোঁ বহুত প্ৰব্লেম হৈছে ওৱান এণ্ড হাফ ইয়েৰ অলমষ্ট টু ইয়েৰ্ছে হ'ল মই ইয়াতে অহা সদায় মানে অলপ বৰষুণ দিলে কি নাই অলপ জাষ্ট বৰষুণ দিছে জাষ্ট প্ৰব্লেম ষ্টাৰ্ট ড্ৰেইনসমূহ খুলি ৰাখিছে এনেধৰণে পানী হ'লে আচলতে ধৰিবই নোৱাৰিব সেইটোৱেইতো কথা বহুত ডেঞ্জাৰ চিটুৱেশ্যন হৈছে থেংক ইউ ছ' মাছ নিশ্চয়কৈ আচলতে তেওঁলোকে খুব আচলতে এই বিষয়টোক লৈ চিন্তিত কাৰণ এয়া এতিয়াৰ সমস্যা নহয় আৰু বাৰে বাৰে প্ৰত্যেক বিভাগে আচলতে বাৰে বাৰে যিকোনো এটা ডাঙৰ ঘটনা হোৱাৰ পাছতহে তেওঁলোকৰ আচলতে মনত পৰে যে এই পথসমূহৰ কাম কৰাৰ পূৰ্বে তেওঁলোকে যেনেধৰণে আচলতে ছেফটি মেজাৰ ল'ব লাগে বা যেনেধৰণৰ সাংকেতিক চিন দিব লাগে সেই কথাবোৰত কেতিয়াও তেওঁলোকে গুৰুত্ব নিদিয়ে যেতিয়া এটা বিপদ হৈ যায় বা যেতিয়া এটা ঘটনা ঘটি যায় তাৰ পাছতহে তেওঁলোকে এই বিষয়সমূহৰ ওপৰত গুৰুত্ব দিয়ে অকল এই ঠাইতে নহয় ইয়াৰ পৰা আগলৈ আচলতে এনেধৰণৰ যি পদপথ আছে সেই পদপথ নিৰ্মাণ কৰি থকা হৈছে সেইসমূহতো আচলতে কোনো ধৰণৰ সাংকেতিক চিন নাই বা কোনো ধৰণৰ তেওঁলোকে তাতে ফলক লগাই থোৱা নাই সমান্তৰালকৈ তেওঁলোকে কোনো ধৰণৰ তাতে চাৰিবেৰ দিয়া নাই গতিকে এনেধৰণৰ প্ৰসংগবোৰ এতিয়া খুব আচলতে চিন্তনীয় বিষয় হৈ পৰিছে আমি অকণমান কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু দেখা গৈছে যে ড্ৰেইনসমূহ ভৰি পৰিছে কিছু সময় পূৰ্বে ইয়াত যথেষ্ট পানীও হৈছিল কিন্তু এই যি নিৰ্মাণ কৰি থকা হৈছে এইবোৰ উন্মুক্ত কৰি ৰাখিছে ইয়াত কোনোবা আচলতে পৰিব পাৰে নহয় জানো পৰিব পাৰে বাইদেউ এইবিলাক কি কৰিব বাৰিষা বতৰত কৰা কাম নহয় এইবিলাক একদম মানুহৰ অৱস্থা নাই নোহোৱা হৈ গৈছে আচলতে যিহেতু সময়মতে তেওঁলোকে কাম নকৰে কাম কৰিলেও আচলতে এনেধৰণে তেওঁলোকে জোৰা টাপলি মৰি কাম কৰা দেখিবলৈ পোৱা যায় তেওঁলোকে জনসাধাৰণৰ বিপদৰ প্ৰতি কোনো ধৰণৰ আচলতে চিন্তা নকৰে যেতিয়া এটা বিপদ ঘটি যায় তাৰ পাছতহে তেওঁলোকে আচলতে যিসমূহ তৎপৰতা বা যিসমূহ নীতি নিয়ম সেই নীতি নিয়মসমূহ মনা দেখিবলৈ পোৱা যায় মই ভিডিঅ' জাৰ্ণি যিহেতু চাৰ্জন মুছাহাৰী মোৰ সৈতে আছে মই তেওঁক দেখুৱাবলৈ অনুৰোধ জনাম যে চাওক এই পদপথছোৱা আচলতে কেনেধৰণে তেওঁলোকে উন্মুক্ত কৰি ৰাখিছে আৰু আৰু অলপ বৰষুণ হোৱাৰ পাছতে আচলতে এই পথছোৱা পানীৰে ভৰি পৰিব আৰু তেতিয়াই এই পদপথৰ আচলতে কোনো চিন মোকাম নাইকিয়া হ'ব তাৰপাছত আচলতে বিভিন্নজন লোক এই পথেৰে হয়তো তেওঁলোকে ভুলবশতঃ যাব পাৰে আৰু তাৰপাছত কেনেধৰণৰ এটা পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে সেই কথাটো আচলতে সকলোৱে ছবিখন চায়ে বুজিব পাৰিব কিন্তু যিকেইটা বিভাগে ইয়াত জি এম চিয়ে হওক বা তেওঁলোকে যোনে কাম কৰি আছে বা জি এম ডিয়ে হওক তেওঁলোকে কিন্তু এই বিষয়সমূহ কেতিয়াও গুৰুত্ব দিয়া নাই যেতিয়া বিপদ এটা সন্মুখীন হ'ব বা যেতিয়া এটা দুৰ্ঘটনা হ'ব তাৰপাছতহে তেওঁলোকৰ গা লৰিব যে এই পথছোৱাত তেওঁলোকে কেনেধৰণৰ ব্যৱস্থা কৰিব লাগিছিল আৰু যিকেইডাল তেওঁলোকে ৰছী লগাইছিল চাওক যে কেনে অৱস্থাত আছে বৰ্তমান আমি গতিকে দেখুৱাই আছোঁ যে কেনেধৰণে তেওঁলোকে কাম কৰিছে কেনেধৰণৰ তেওঁলোকৰ দায়িত্ব জ্ঞানহীনতা এয়াই আচলতে পৰিচয় দিছে গতিকে আমি এই সামগ্ৰী পৰিৱেশটো দেখুৱাইছোঁ গুৱাহাটী মহানগৰী অকল আচলতে যি জুৰুত বা গীতানগৰ আমি গীতানগৰৰ পৰিৱেশ দেখাইছোঁ আচলতে গীতানগৰতে এনে অৱস্থা নহয়